নামনি অসমত ভূমিকম্পৰ জোকাৰণি নিশা 8:42 অনুভূত হয় এই জোকাৰণি ভূমিকম্পৰ অভিকেন্দ্ৰ বহৰীৰ পৰা 8 কিলোমিটাৰ নিলগত ৰিখটাৰ স্কেলত ইয়াৰ প্ৰাবল্য 4.5 অসম আৰু ভূটানতো অনুভূত হৈছে জোকাৰণি পুনৰ জনাইছো এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ নামনি অসমত ভূমিকম্পৰ জোকাৰণি 8:42 অনুভূত হয় এই জোকাৰণি ভূমিকম্পৰ অভিকেন্দ্ৰ বহৰীৰ পৰা 8 কিলোমিটাৰ নিলগত ৰিখটাৰ স্কেলত ইয়াৰ প্ৰাবল্য 4.5 অসম আৰু ভূটানত অনুভূত হয় জোকাৰণি